নমস্কার, এই মুহূর্তত আহি পৰিছে ৰাজ্যবাসীৰ কাৰণে কেইবাটাও বিগ ব্ৰেকিং নিউজ। আৰু এনেধৰণৰ খবৰবোৰ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব। ৰাজ্যৰ আশাকৰ্মীলৈ আহি পৰিছে এটা সুখবৰ। দৰ্শকসকল, ANM আশাকৰ্মীয়ে প্ৰতিমাহে লাভ কৰিব চৰকাৰৰ ফালৰ পৰা ধন। ৰাজ্যজুৰি ভেকচিন চলি থকাৰ সময়তে ANMৰ আশাকৰ্মীলৈ আহি পৰিছে এটা সুখবৰ। ANM আশাকৰ্মী ভেকচিন ফেচিলেটৰক লৈ ৰাজ্য চৰকাৰৰ উদগনি ৰাখি ANMে প্ৰতিমাহে ৰাজ্য চৰকাৰৰ পৰা লাভ কৰিব 1500 টকা। ৰাজ্য চৰকাৰৰ পৰা প্ৰতিমাহে আশাকৰ্মীয়ে কিন্তু লাভ কৰিব 1000 টকা। এইটো মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এটা গুৰুত্বপূৰ্ণ ঘোষণা। এই মুহূৰ্তত আহি পৰিছে আপোনালোকৰ বাবে পৰৱৰ্তী খবৰ। জনপ্ৰিয়তা লাভ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰী হিচাপে জনপ্ৰিয়তা অৰ্জন কৰিছে এইবাৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। দেশৰ ভিতৰত তৃতীয় জনপ্ৰিয় মুখ্যমন্ত্ৰী হিচাপে নিৰ্বাচিত হৈছে এইবাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। অৰ্মেক্স মিডিয়াই প্ৰকাশ কৰিছে চিফ মিনিষ্টাৰ এপ্ৰুভেল ৰেটিং, আৰু এই ৰেটিঙত প্ৰকাশ পাইছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ স্থান। তামিলনাডুৰ মুখ্যমন্ত্ৰী MK ষ্টেলিনে লাভ কৰিছে প্ৰথম স্থান। উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে লাভ কৰিছে দ্বিতীয় স্থান, আৰু অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তৃতীয় স্থানত আছে বুলি প্ৰকাশ কৰা হৈছে। আৰু কোৱা হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীতকৈ অসমত বেছি জনপ্ৰিয় হৈ পৰিছে এতিয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। জনপ্ৰিয়তা বৃদ্ধি পাইছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। এই মুহূৰ্তত আহি পৰিছে পৰৱৰ্তী খবৰ। 2024ত কেন্দ্ৰত BJP আহিলে ভাৰত হিন্দু ৰাষ্ট্ৰ হ'ব বুলি মন্তব্য কৰিছে অখিল গগৈয়ে। এই হিন্দু ৰাষ্ট্ৰ গণতান্ত্ৰিক ৰাষ্ট্ৰ নহ'ব বুলি প্ৰকাশ কৰিছে অখিল গগৈয়ে। অখিল গগৈয়ে কৈছে যে হিন্দু ৰাষ্ট্ৰ স্বৈৰতান্ত্ৰিক ৰাষ্ট্ৰ হ'ব। এজন মানুহক স্বেচ্ছাচাৰী শাসক কৰি গণতান্ত্ৰিক ব্যৱস্থা ভাঙি পেলোৱাৰ চেষ্টা কৰিছে BJP চৰকাৰখনে। এনেধৰণৰ মন্তব্য কৰিছে কৃষক নেতা অখিল গগৈয়ে। এই প্ৰত্যাহ্বানেৰে আমি মোকাবিলা কৰিব লাগিব বুলি তেখেতে প্ৰকাশ কৰিছে। ৰাজ্যবিলাকৰো যুক্তৰাষ্ট্ৰীয় ব্যৱস্থা খৰ্ব কৰিছে এইবাৰ BJP চৰকাৰে। এই মন্তব্য কৰিলে অখিল গগৈয়ে। অসমৰ বিশেষ ৰাজ্যৰ মৰ্যাদা কৰিলে BJPয়ে। তাৰ বাবে অসম চৰকাৰৰ অৱস্থা লাওলোৱা আৰু দেউলীয়া বুলি প্ৰকাশ কৰিছে। ৰাইজৰ দল আৰু আন আঞ্চলিক দলৰ বাবে এয়া বৃহৎ প্ৰত্যাহ্বান বুলি প্ৰকাশ কৰিছে। 2024ত কেন্দ্ৰত BJP আহিলে ভাৰত হিন্দু ৰাষ্ট্ৰ হ'ব বুলি বিতৰ্কিত মন্তব্য কৰিছে কৃষক নেতা অখিল গগৈয়ে। এই মুহূৰ্তত কৃষকসকলৰ বাবে আহি পৰিছে এটা জৰুৰী খবৰ। আজি জনতা ভৱনত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই FCSNCA কৃষি আৰু ৰাজহ বিভাগৰ জ্যেষ্ঠ বিষয়া আৰু FCI AFCSCL NAFED আৰু NACAF NCCF আৰু ASAMBকে ধৰি ক্ৰয় সংস্থাসমূহৰ প্ৰতিনিধিসকলৰ সৈতে ৰাজ্যখনত সুলভ মূল্যত ধান ক্ৰয়ৰ বাবে লোৱা পদক্ষেপসমূহৰ বিতং আলোচনা কৰিছে। বৈঠকখনত তেখেতে এই বছৰ ৰাজ্য চৰকাৰে সমগ্ৰ অসম ধান ক্ৰয় কেন্দ্ৰৰ জৰিয়তে কৃষকসকলৰ পৰা 10 লাখ মেট্ৰিক টন ধান ক্ৰয় কৰাৰ লক্ষ্য নিৰ্ধাৰণ কৰাৰ কথা ব্যক্ত কৰিছে। ধান ক্ৰয় সুশৃংখল আৰু তাৰান্বিত কৰাৰ লগতে কেৱল প্ৰকৃত কৃষকসকলেহে এই পদক্ষেপৰ সুবিধা পোৱাটো নিশ্চিত কৰিবলৈ ক্ৰয় পৰ্টেলত কৃষকসকলৰ পঞ্জীয়ন বৃদ্ধি কৰা আৰু ইয়াৰ বাবে ব্যাপক প্ৰচাৰ কৰিবলৈ মুখ্যমন্ত্ৰীয়ে নিৰ্দেশনা প্ৰদান কৰিছে। লগতে ক্ৰয় সংস্থাসমূহ অধিক ধান ক্ৰয় কেন্দ্ৰ খোলা আৰু কৃষি আৰু FCSNCA বিভাগৰ সহযোগত যুটীয়া ক্ৰয় অভিযান চলাবলৈ নিৰ্দেশনা দিছে। তদুপৰি মুখ্যমন্ত্ৰীয়ে কৃষকসকলৰ ভূমি সম্পৰ্কীয় সমস্যা সমাধানৰ বাবে ৰাজহ বিভাগক এক নিৰ্দেশনাৱলী উলিয়াই অধিক কৃষকে পঞ্জীয়ন কৰিব পৰাটো সুনিশ্চিত কৰিবলৈ আহ্বান জনাইছে।